Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা ভিডিঅ' সেশন। টপিকটোৰ নাম হৈছে নেগেটিভ নম্বৰ ৱৰ্ড প্ৰব্লেম। তো আমি এটা নেগেটিভ নম্বৰ ওপৰত কেইটামান ৱৰ্ড প্ৰব্লেমছ আজি সলভ কৰিম। So let us begin. তো ইয়াতে এটা ৱৰ্ড প্ৰব্লেম দিছে। কৈছে যে এমাণ্ডা লিভছ ইন ফেয়াৰবেংকছ এলাস্কা। তো এমাণ্ডা ক'ত আছে? এলাস্কা এটা জেগা আছে US-ত। তো তাতে থাকে। এতিয়া কি দিছে এটা টেবল এটা দিছে এই টেবলটোত কি দেখুৱাই আছে টেম্পাৰেচাৰ চেঞ্জেছ দেখুৱাই আছে ওভাৰ 2 আৱাৰ পিৰিয়ড অফ টাইম তাৰমানে 2 ঘণ্টাত কিমান টেম্পাৰেচাৰ চেঞ্জ হৈছে সেইটো দেখুৱাইছে তো এটা টেম্পাৰেচাৰ ৰেকৰ্ড হৈছে 3 PM to 4 PM so 3টা বজাৰ পৰা 4টা বজাৰ পৰা এটা টেম্পাৰেচাৰটো ৰেকৰ্ড কৰোঁতে দেখা গৈছে যে 3টা বজাত যিমান টেম্পাৰেচাৰটো আছিলে 1 ঘণ্টা পাৰ হোৱাৰ পিছত কিমান হৈ গ'ল সেই টেম্পাৰেচাৰটো 2 ডিগ্ৰী চেলচিয়াছ বাঢ়ি গ'ল কাৰণ ইয়াতে দিছে +2 ডিগ্ৰী চেলচিয়াছ ঠিক আছে তো নেক্সট 4টা বজাৰ যিটো টেম্পাৰেচাৰ আছিলে এই বাঢ়া এইটো 2 ডিগ্ৰী বাঢ়াৰ পিছত যি হৈ গ'ল সেই টেম্পাৰেচাৰটো 4টা বজাত যি আছিলে আৰু 1 ঘণ্টা পাৰ হৈ যোৱাৰ পিছত 5টা বজাত কি হৈ গ'ল বেছি ঠাণ্ডা হৈ গ'ল -5 ডিগ্ৰী চেলচিয়াছ ডাউন হৈ গ'ল অবভিয়াছলি বিকজ 4টা পৰা 5টা বজাত মানে কি গধূলি হ'ব ধৰিলে তো সেইকাৰণে টেম্পাৰেচাৰটো কমি আহিলে তো ইয়াতে এমাণ্ডাই এইটোৱে ন'টিছ কৰিলে যে এই গধূলি যোনটো 5টা বজাত এই যোনটো 5 ডিগ্ৰী কমি আহি গ'ল সেইটো কমি অহাৰ পিছত যেতিয়া টেম্পাৰেচাৰটো চাই আছিলে এই টেম্পাৰেচাৰটো দেখুৱাইছিলে -9 ডিগ্ৰী চেলচিয়াছ ঠিক আছে এতিয়া আমাক কুৱেশ্যনটো সুধিছে যে এই টেম্পাৰেচাৰটো 3টা বজাত কিমান আছিলে ঠিক আছে তো আমাক 3টা বজাত টেম্পাৰেচাৰটো কিমান আছিলে সেইটো ইয়াতে উলিয়াব দিছে তো এইটোৱে হৈছে এটা ৱৰ্ড প্ৰব্লেম Amanda lives in Fairbanks, Alaska. The table below shows the temperature changes in Fairbanks over a 2-hour period. So when we went from 3 p.m. to 4 p.m., the temperature increased by 2 degrees Celsius. And then from 4 to 5, the temperature decreased by 5 degrees Celsius. Amanda notices the temperature at 5 p.m. is -9 degrees Celsius. What was the temperature in Fairbanks at 3 p.m.? So they're essentially telling us the temperature at the end of these changes, and they want us to figure out the temperature at the beginning of these changes. So let's see if we can do that. And let me draw, since in thermometers we're used to thinking vertically, so I'll draw a vertical number line here to think about this a little bit. So here we go. All right. So at 5 p.m. we end up at -9 degrees Celsius. So let's just say this is 0, -1, 2, 3, 3, 4, 5, 6, 7, 8, 9. So we end up at -9 degrees Celsius. This is তো এইটো কি কৰিম আমি বুজিবলৈ কাৰণে সবতকৈ বেষ্ট হৈছে আমি এটা নম্বৰ লাইন ড্ৰ কৰি ল'ম ঠিক আছে তো আমি ইয়াতে কি কৰিছোঁ এটা ভাৰ্টিকেল নম্বৰ লাইন লৈছোঁ ভাৰ্টিকেল কিয় লৈছোঁ বিকজ যিহেতু টেম্পাৰেচাৰ স্কেল হয় টেম্পাৰেচাৰ স্কেলটো ভাৰ্টিকেল লাইনত চাবলৈ কাৰণে অলপ ইজি হৈ যায় ঠিক আছে তো ইয়াতে আমি প্ৰথমতে লওঁ 0 অলপ ওপৰত লৈ লওঁ এইখিনিত আমি লৈছোঁ 0 তো এইটো হৈছে আমাৰ 0 ডিগ্ৰী চেলচিয়াছ ঠিক আছে তাৰপিছত আমি ইয়াতে ডিভিজন লৈ লওঁ -1 -2 -3 -4 -5 এইখিনি লিখিলোঁ আমি -5 বুলি এইটো হৈ গ'ল -5 ডিগ্ৰী চেলচিয়াছ -6 -7 -8 -9 এইখিনিত আছে আমাৰ -10 ডিগ্ৰী চেলচিয়াছ তো এইটো দিয়া আছে ঠিক আছে তো ইয়াতে -9 ডিগ্ৰী চেলচিয়াছ কেতিয়া হৈছে তো এই -9 ডিগ্ৰী চেলচিয়াছটো হৈছে এইটো 5টা বজাত ঠিক আছে তো 5টা বজাত যদি -9 ডিগ্ৰী চেলচিয়াছ হয় তেনেহ'লে 3টা বজাত কিমান আছিলে টেম্পাৰেচাৰ সেইটো আমি ক্যালকুলেট কৰি উলিয়াব লাগিব degrees Celsius right over here. So from 4 p.m. to 5 p.m., the temperature dropped by 5 degrees Celsius, and that got us to -9. So we dropped by 5 to get to -9. So we must have started 5 above -9. So 1, 2, 3, 4, 5, right over here. So this is that drop. This is that 5 degree drop. Let me say it. 1, 2, 3, 4, 5. So that's that 5 degree drop right over here. This is তো ইয়াতে কি কৈছে তো এতিয়া যদি আমি চাওঁ 4টা পৰা 5টাত কি হৈছে এটা -5 ডিগ্ৰী
ড্ৰপ হৈছিলে 5 ডিগ্ৰী ডাউন হৈছিলে তো ডাউন হোৱা মানে কি টেম্পাৰেচাৰ অলপ বেছি আছিলে তো বেছি থকাৰ পৰাহে কম আহি পেলাই -9 ডিগ্ৰীত পালেহি তেনেহ'লে কিমান কম আছিলে 5 ইউনিটছ কম আছিলে তো আমি কি কৰিম আমি কাউণ্ট কৰি ল'ম তো 1 ইউনিট 2 ইউনিট 3 ইউনিট 4 ইউনিট 5 ইউনিট তো তাৰ মানে এইখিনিৰ পৰা এইখিনিলৈ আহিছিলে -5 ঠিক আছে তো -5 ইউনিট জাপ মাৰিছে সেইকাৰণে এইখিনিৰ পৰা আমি পাইছোঁহি -9 তাৰমানে কি হ'ল এইটো ভেলুটো কি হ'ব -4 ডিগ্ৰী চেলচিয়াছ তাৰ মানে 4টা বজাত কি আছিলে টেম্পাৰেচাৰ আছিলে -4 ডিগ্ৰী চেলচিয়াছ যেতিয়াকৈ 5টা বাজি গ'ল 1 ঘণ্টা যেতিয়া পাৰ হৈ গ'ল -5 ডিগ্ৰী হৈ গ'ল আৰু কমি গ'ল 5 ডিগ্ৰী কমি যোৱা মানে আমি আৰু তললৈ আহি গ'লো সেইকাৰণে আমি -9 ডিগ্ৰী চেলচিয়াছত পাই গ'লোঁ তো এইটো এটলিষ্ট ক্লিয়াৰ হৈ গ'ল যে 4টা বজাত আমাৰ টেম্পাৰেচাৰ কিমান আছিলে আমি লিখিলোঁ এইটো 4 PM আমাৰ টেম্পাৰেচাৰ আছিলে -4 ডিগ্ৰী চেলচিয়াছ এতিয়া নেক্সট ইম্পৰ্টেণ্ট হয় নেক্সটটো এইটোতো 4টা বজাত হ'ল 4টা বজাত কেনেকুৱা হ'ল অৰিজিনেলি আমাক 3টা বজাত ওলাব দিছে সেইটো আমি নাজানো 3টা বজাত যিয়ে টেম্পাৰেচাৰ আছিলে সেইটো একচুৱেলি বাঢ়ি পেলাই কিমান বাঢ়ি গ'লে +2 ডিগ্ৰী চেলচিয়াছ বাঢ়ি পেলাই হৈ গ'ল আমাৰ -4 ডিগ্ৰী চেলচিয়াছ এতিয়া বাঢ়ি পেলাই হৈ গ'ল তাৰমানে একচুৱেলি কি আছিলে এইটো ওপৰত আছিলে নে তলত আছিলে এইটো অলপ ভাবি চোৱা -5 degrees Celsius. So at 4 p.m., right at 4 p.m., we must have had a temperature of, well, 5 above -9 is going to be -4. -4 degrees Celsius. This was what the temperature was at 4 p.m. So this is at 4 p.m. And then to figure out 3 p.m., remember, when we go from 3 p.m. to 4 p.m., our temperature increased 2 degrees Celsius. So we increased by 2 degrees Celsius from that hour to get to -4 degrees Celsius. So we increased by 2 degrees Celsius. So if we increased by 2 degrees Celsius to get to -4, that means at 3 p.m. we must have been 2 below that. So this is what we did from 3 to 4. From 3 to 4, we increased by 2 to get to -4. তো এতিয়া তাৰমানে কি হ'ল আমি 3টা বজাৰ পৰা 4টা বজালৈ যেতিয়া 1 ঘণ্টা পাৰ হৈ গ'ল তেতিয়া 2 ডিগ্ৰী বাঢ়ি গ'ল তো বাঢ়ি যোৱাৰ মানে কি হ'ল অবভিয়াছলি তলত আছিলে টেম্পাৰেচাৰ সেইকাৰণেতো 1 ইউনিট 2 ইউনিট বাঢ়ি গ'ল তাৰমানে 2 ডিগ্ৰী চেলচিয়াছ বাঢ়ি গ'ল তো তাৰ মানে এইটো হৈছে আমাৰ ভেলু কি হৈছে -6 ডিগ্ৰী চেলচিয়াছ তাৰ মানে 3টা বজাত আছিলে আমাৰ -6 ডিগ্ৰী চেলচিয়াছ তো এতিয়া আমি যদি এইটো ভালকৈ বুজিব চেষ্টা কৰোঁ ইজি হৈ যাব তো 3টা বজাত আছিলে আমাৰ -6 ডিগ্ৰী চেলচিয়াছ তো 1 ঘণ্টা পাৰ হোৱাৰ পিছত 4টা বজালৈকে কি হ'ল -2 ডিগ্ৰী চেলচিয়াছ বাঢ়ি গ'ল বাঢ়ি যোৱাৰ মানে কি টেম্পাৰেচাৰ -6ৰ পৰা -4 হৈ গ'ল কাৰণ ওপৰ ফাললৈ গ'লে বাঢ়ি যায় তাৰপিছত -4 হৈ গ'ল এইটো হৈ গ'ল 4টা বজাত 4টা বা 5টা বজাত 1 ঘণ্টা হোৱাৰ পিছত কি হ'ল -5 ডিগ্ৰী ড্ৰপ হ'ল তাৰমানে ডাউন হ'ল তো আমি কি কৰিলোঁ -4ৰ পৰা আৰু -5 ডাউন আহি গ'লো ক'ত আহি পালোহি আমি -9 ডিগ্ৰী চেলচিয়াছ তো এইটোতো আমাক দিয়া আছিলে তো তাৰ মানে আমাৰ যোনটো লাষ্ট কুৱেশ্যন হয় হোৱাট ইজ দ্য টেম্পাৰেচাৰ ইন ফেয়াৰবেংকছ এট 3 PM তো আমি ক'ম দ্য টেম্পাৰেচাৰ আছিলে আমাৰ সেইটো সময়ত -6 ডিগ্ৰী চেলচিয়াছ So this right over here is the +2 degrees Celsius, right over there. So we must have started right here at 3 p.m. We must have started right there at 3 p.m. All I did is unwind this. If we know we're at -9 to end with, and from 4 to 5 we dropped -5 to get there, that means at 4 we must have been 5 above -9. So we were at -4. And then from 3 to 4, if we increased 2 degrees to get there, that means at 3, we must have been 2 degrees below -4. So this right over here is -6 degrees Celsius. So what was the temperature at Fairbanks at 3 p.m.? It was -6 degrees Celsius. And you can verify that. If you start at -6, you add 2, you get to -4, and then you subtract 5, you get to -9, which is exactly what we had here. তো আমাৰ আনচাৰটো কাৰেক্ট হয়নে নে এইটো আমি ভেৰিফাই কৰি ল'ব পাৰিম তো আমি -6 ডিগ্ৰীৰে যদি আৰম্ভ কৰোঁ তো এইটো 3টা বজাত আছে 3টা পৰা 4টা বজাৰ পিছত কিমান হৈ গ'ল 2 ডিগ্ৰী বাঢ়ি গ'ল তো +2 কৰি দিলোঁ তাৰপিছত যি আনচাৰ আহিব সেই আনচাৰৰ পৰা আমি কি কৰি দিম -5 কৰি দিম এই গোটেইটো কেলকুলেট কৰি ল'লে হ'ল এই কেলকুলেট কৰি এনেকৈ হ'ব -6 + 2 আমিতো অলৰেডি এতিয়া বহুতে শিকিয়ে থৈছোঁ -6 + 2 যদি কৰোঁ আহিব আমাৰ -4 তো -4 -5 আছে তো আমাৰ ভেলু আহিব -9 তো এইটোৱে হৈছিলে আমাৰ আজিৰ এটা ৱৰ্ড প্ৰব্লেম ছেশ্যনটো চ' আজিৰ ছেশ্যনটো এইখিনি সমাপ্ত কৰিলোঁ চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ